Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেল অৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, Sainik School is situated in which district of Assam? সৈনিক বিদ্যালয় অসমৰ কোন জিলাত অৱস্থিত? The correct answer is option A, গোৱালপাৰা। সৈনিক বিদ্যালয় অসমৰ গোৱালপাৰা জিলাত অৱস্থিত। Next question, Sarathi, a well-known book on moral precepts in Assam was authored by Sarathi অসমৰ নৈতিক উপদেশৰ ওপৰত এখন সুপৰিচিত কিতাপ কোনে ৰচনা কৰিছিল? The correct answer is option B, সত্যনাথ বৰা। Sarathi নামৰ কিতাপখন সত্যনাথ বৰাই ৰচনা কৰিছিল। Next question, The people of Indus Valley civilization believed in হিন্দু সভ্যতাৰ লোকসকলে বিশ্বাস কৰিছিল। The correct answer is option C, in mother power। হিন্দু সভ্যতাৰ লোকসকলে মাতৃশক্তি বিশ্বাস কৰিছিল। Next question, When did Aryans come to India? আৰ্যসকলে কেতিয়া ভাৰতলৈ আহিছিল? The correct answer is option B. Next question, At which age did King Harshavardhana ascend the throne? কিমান বছৰ বয়সত ৰজা হৰ্ষবৰ্ধনে সিংহাসন আৰোহণ কৰিছিল? The correct answer is option B, 16 years। 16 বছৰ বয়সত ৰজা হৰ্ষবৰ্ধনে সিংহাসন আৰোহণ কৰিছিল। Next question, Which article is referred as the jewel of Indian Constitution? কোনটো অনুচ্ছেদক ভাৰতীয় সংবিধানৰ অলংকাৰ বুলি কোৱা হয়? The correct answer is option D, article 32। অনুচ্ছেদ 32ক ভাৰতীয় সংবিধানৰ অলংকাৰ বুলি কোৱা হয়। The idea of Constitution of India was first of all given by whom? ভাৰতৰ সংবিধানৰ ধাৰণাটো প্ৰথমে কোনে দিছিল? The correct answer is option B, M.N. Roy। M.N. Roy ভাৰতীয় সংবিধানৰ ধাৰণাটো প্ৰথমে দিছিল। Next question, Razia Sultana was the ruler of dash। Razia Sultana দেশৰ শাসক আছিল। The correct answer is option B, slave dynasty। Razia Sultana দাস বংশৰ শাসক আছিল। Razia Sultana ইলতুৎমিছৰ কন্যা আছিল। Next question, The book composed by Panini was, Paniniয়ে ৰচনা কৰা কিতাপ আছিল। The correct answer is option B, অষ্টাধ্যায়। পাণিনিয়ে ৰচনা কৰা কিতাপখন আছিল অষ্টাধ্যায়। আৰু গীত গোবিন্দ কোনে ৰচনা কৰিছিল? গীত গোবিন্দ জয়দেৱে ৰচনা কৰিছিল। আৰু হৰ্ষচৰিতা ৰচনা কৰিছিল বাণভট্টই। Next question, The Shanghai festival is celebrated in, Shanghai উৎসৱ ক'ত উদযাপন কৰা হয়? The correct answer is option D, মণিপুৰ। Shanghai উৎসৱ মণিপুৰত উদযাপন কৰা হয়। আৰু নাগালেণ্ডত কি ফেষ্টিভেল উদযাপন কৰা হয়? The correct answer, নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল উদযাপন কৰা হয়। Next question, Sobha Brahma was associated with, শোভা ব্ৰহ্ম কিহৰ লগত জড়িত? The correct answer is option C, fine arts। শোভা ব্ৰহ্ম সূক্ষ্ম কলাৰ লগত জড়িত। When was the capital of Ahom was shifted from Shivsagar to Jorhat? আহোমৰ ৰাজধানী শিৱসাগৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিল? The correct answer is option B, 1794। The first ever national award winner Assamese singer was, প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় বঁটা বিজয়ী অসমীয়া গায়ক আছিল। The correct answer is option C, তৰালী শৰ্মা। Next question, Which one city is also known as tea city of India? কোনখন চহৰক ভাৰতৰ চাহ চহৰ বুলি জনা যায়? The correct answer is option A, ডিব্ৰুগড়। ডিব্ৰুগড় চহৰখনক ভাৰতৰ চাহৰ চহৰ বুলি জনা যায়। আৰু জাগিৰোডত কি আছে? এছিয়াছ লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ৰিয়েল নেম অফ চিলাৰাই? চিলাৰাইৰ প্ৰকৃত নাম কি? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, শুক্লধ্বজ। চিলাৰাইৰ প্ৰকৃত নাম হৈছে শুক্লধ্বজ। আৰু নৰনাৰায়ণ হৈছে কোচ বংশৰ শ্ৰেষ্ঠ ৰজা। কোচ বংশৰ শ্ৰেষ্ঠ ৰজা আছিল নৰনাৰায়ণ। আৰু নৰনাৰায়ণে এখন মুদ্ৰা প্ৰচলন কৰিছিল, এইখন আছিল নাৰায়ণী।
নাৰায়ণী আৰু তেওঁ কামাখ্যা মন্দিৰ ৰিকনষ্ট্ৰাক্ট কৰাইছিল নৰনাৰায়ণে অপশ্যন চি দিয়া বিশ্বসিংহ আৰু বিশ্বসিংহ হৈছে কোচ বংশৰ প্ৰতিষ্ঠাপক নেক্সট কুৱেশ্যন হোৱাট ইজ থুৰিয়া থুৰিয়া কি দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি এন অৰ্নামেণ্ট থুৰিয়া এক প্ৰকাৰৰ গহনা বা অলংকাৰ নেক্সট কুৱেশ্যন হু ট্ৰান্সলেট দ্য অট'বায়োগ্ৰাফি অফ মহাত্মা গান্ধী ইনটু এছামিজ মহাত্মা গান্ধীৰ আত্মজীৱনীখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি অমিয় কুমাৰ দাস মহাত্মা গান্ধীৰ আত্মজীৱনীখন অমিয় কুমাৰ দাসে অসমীয়ালৈ অনুবাদ কৰিছিল বিজয় স্তম্ভ ইজ সিটুৱেটেড ইন বিজয় স্তম্ভ ক'ত অৱস্থিত দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ৰাজস্থান বিজয় স্তম্ভ ৰাজস্থানত অৱস্থিত আৰু ৰাজস্থানৰ চিত্তৰগড় ডিষ্ট্ৰিক্টত বিজয় স্তম্ভ অৱস্থিত নেক্সট কুৱেশ্যন হু ৰোড দ্য ফেমাছ বুক মালগুৰি ডেইজ নামৰ কিতাপখনৰ লিখক কোন দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি আৰ কে নাৰায়ণ মালগুৰি ডেইজ নামৰ কিতাপখনৰ ৰচক হৈছে আৰ কে নাৰায়ণ আকবৰ ষ্টম্প লোকেশ্যন ইন হুইচ অফ দ্য ফলোয়িং প্লেচ নিম্নলিখিত কোন ঠাইত আকবৰৰ সমাধি অৱস্থিত দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি চিকান্দ্ৰা নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অফ চৈয়দ ডাইনেষ্টি চৈয়দ ৰাজবংশ কোনে প্ৰতিস্থাপনা কৰিছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি খিজৰ খান চৈয়দ ৰাজবংশৰ প্ৰতিস্থাপনা কৰিছিল খেজৰ খানে আৰু বেহলল লোডি হৈছে লোডি বংশৰ ফাউণ্ডাৰ লোডি বংশৰ প্ৰতিষ্ঠাপক আছিল বেহলল লোডি নেক্সট কুৱেশ্যন হুইচ ৰুলাৰ ৱাজ এ স্লেভ ইন হিজ আৰ্লি লাইফ নিম্নলিখিত কোন প্ৰাৰম্ভিক জীৱনত দাস আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি কুতুবুদ্দিন এবক প্ৰাৰম্ভিক জীৱনত দাস আছিল আৰু পিছত তেওঁ দাস বংশৰ প্ৰতিষ্ঠাপনা কৰিছিল নেক্সট কুৱেশ্যন 12 5-year প্লেন কভাৰ্ছ দ্য পিৰিয়ড দ্বাদশ পঞ্চবাৰ্ষিক পৰিকল্পনাই সাঙুৰি লোৱা সময় হ'ল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি 2012 পৰা 2017 নেক্সট কুৱেশ্যন কাৰেঞ্চি নোটছ এণ্ড কইনছ আৰ কল্ড কাগজী মুদ্ৰা আৰু ধাতু মুদ্ৰাক কি বুলি কোৱা হয় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ফিয়েট মানি কাগজী মুদ্ৰা আৰু ধাতু মুদ্ৰাক ফিয়েট মানি বুলি কোৱা হয় আসাম গেছ ক্ৰেকাৰ প্ৰজেক্ট ৱাজ এপ্ৰুভড ইন অসমৰ গেছ ক্ৰেকাৰ প্ৰকল্পটো কেতিয়া অনুমোদিত হৈছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি এপ্ৰিল 2006 এপ্ৰিলৰ 2006ত অসম গেছ ক্ৰেকাৰ প্ৰকল্পটো অনুমোদিত হৈছিল থেংক ইউ এভৰিৱান আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি